মই প্ৰণীত আছুতিয়া টাইমেটৰ দৰ্শকক দিব বিচাৰিছো এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ 2013-16 বৰ্ষত যিসকল লোকে কৃষি বিভাগত চাকৰি লাভ কৰিছিল তেওঁলোকে হয়তো শীঘ্ৰে চাকৰি হেৰুৱাব পাৰে কিয়নো পুৰণি ফাইল খুলিছে এতিয়া আদালতে আদালতে ইতিমধ্যে সমন জাৰি কৰিছে এই সন্দৰ্ভত আদালতে পুৰণি ফাইল খুলিছে কৃষি বিভাগত যিটো নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিল 2013-16 বৰ্ষত সেই নিযুক্তি কেলেংকাৰী সন্দৰ্ভত কৃষি বিভাগে বৰ্তমান পুনৰবাৰ ফাইল খুলি তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত আমি টাইমেটৰ দৰ্শকক বিগ ব্ৰেকিং নিউজ কৃষি বিভাগত 2013-16 বৰ্ষত চাকৰি লাভ কৰা কৰ্মচাৰীয়ে চাকৰি হয়তো হেৰুৱাব লগা হ'ব পাৰে ফুল প্লেটত আমি দেখুৱাব বিচাৰিম কেনেধৰণৰ তথ্য আমি লাভ কৰিছো কৃষি বিভাগৰ পুৰণি ফাইল খুলিব আদালতে ইতিমধ্যে এই সন্দৰ্ভত সমন জাৰি কৰা হৈছে বুলি আমি খবৰ লাভ কৰিছো এডিঅ যি নিযুক্তি হৈছিল এডিঅ নিযুক্তি কেলেংকাৰীৰ সন্দৰ্ভত কৃষি বিভাগৰ সেই ফাইল পুনৰ খুলিছে আদালতে পুনৰ তদন্ত আৰম্ভ হৈছে 2013-16 বৰ্ষৰ ফাইল আদালতে পুনৰ খুলিছে এই সন্দৰ্ভত সমন ইতিমধ্যে জাৰি কৰা হৈছে বুলি জানিব পৰা গৈছে 2013-16 বৰ্ষৰ সেই দুৰ্নীতিৰ সদাগৰ ৰাকেশ পালৰ আমোলত সংঘটিত হৈছিল সেই নিযুক্তি কেলেংকাৰী সকলোৱে জানে এ পি এছ চিৰ ক্ষেত্ৰত কেনে ব্যাগম কেলেংকাৰী সংঘটিত হৈছিল ৰাকেশ পালৰ আমোলত সেই ৰাকেশ পালৰ আমোলতে যিসকল লোকে কৃষি বিভাগত চাকৰি পাইছিল তেওঁলোকে চাকৰি হেৰুৱাব পাৰে সমন জাৰি কৰা হৈছে এ পি এছ চিৰ অধ্যক্ষৰ ব্যক্তিগত সচিব পংকজ শৰ্মালৈ পংকজ শৰ্মালৈ সমন জাৰি কৰিলে আদালতে আৰু মেধাৰ বাছনি তালিকা বয়সৰ সীমা ইত্যাদিত বৃহৎ কেলেংকাৰী সংঘটিত হৈছিল আৰু সেই কেলেংকাৰী সংক্ৰান্তত পুনৰ আলোচনা কৰা হৈছে পুনৰ তদন্ত কৰা হৈছে ফাইল পুনৰ খোল খাইছে আদালতে পুনৰ এই সন্দৰ্ভত তদন্ত কৰিছে চাকৰি হেৰুৱাব পাৰে 2013-16 বৰ্ষত কৃষি বিভাগৰ এডিঅ' বিভাগত যিসকলে চাকৰি লাভ কৰিছিল আৰু তেওঁলোকৰ তদন্ত পুনৰ হ'ব বুলি জানিব পৰা গৈছে সকলোৱে জানে দুৰ্নীতিৰ সদাগৰ ৰাকেশ পাল ৰাকেশ পালৰ আমোলত এ পি এছ চিত বৃহৎ কেলেংকাৰী সংঘটিত হৈছিল সেই ব্যাগম কেলেংকাৰী সংঘটিত হোৱাৰ সেই সময়ছোৱাতেই কৃষি বিভাগৰ এডিঅ'ত যিসকলে নিযুক্তি লাভ কৰিছিল তেওঁলোকৰ চাকৰি যাব পাৰে 2013-16 বৰ্ষৰ ফাইল আদালতে পুনৰ খুলিছে বুলি আমি খবৰ লাভ কৰিছোঁ ইতিমধ্যে সমন জাৰি কৰা হৈছে 2013-16 বৰ্ষত দুৰ্নীতিৰ সদাগৰ ৰাকেশ পালৰ আমোলত সংঘটিত হৈছিল এই ব্যাগম কেলেংকাৰীটো আৰু দুৰ্নীতিৰ সদাগৰ ৰাকেশ পালৰ আমোলতেই এ পি এছ চিত কেনেধৰণৰ নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিল সেয়ে হয়তো সকলোৱে জানে ইতিমধ্যে এ পি এছ চিৰ অধ্যক্ষৰ ব্যক্তিগত যিগৰাকী সচিব পংকজ শৰ্মা তেওঁলৈ আদালতে সমন জাৰি কৰিছে বুলি জানিব পৰা গৈছে আদালতত তেওঁক হাজিৰ হোৱাৰ নিৰ্দেশ দিব পাৰে বুলি আমি খবৰ লাভ কৰিছোঁ পুনৰ খোল খাইছে সেই পুৰণি ফাইল যিসকলে নিযুক্তি পাইছিল কেলেংকাৰীৰ জৰিয়তে যদি নিযুক্তি পাইছিল যদি উৎকোচ দি যদি নিযুক্তি পাইছিল তেওঁলোকে চাকৰি হেৰুৱাব পাৰে বুলি জানিব পৰা গৈছে আৰু যিসমূহ তথ্য সন্নিৱিষ্ট আছে সেই ফাইলসমূহত সকলোবোৰ তথ্য এতিয়া পুনৰবাৰ বিবেচনা কৰা হ'ব পুনৰ চৰ্চা কৰা হ'ব পুনৰ তদন্ত কৰা হ'ব আৰু যিসকলে চাকৰি লাভ কৰা নাছিল তেওঁলোকৰ বাবে হয়তো ভাল খবৰ আহিব পাৰে যিহেতু 2013-16 বৰ্ষত যিটো এডিঅ' নিযুক্তি হৈছিল কৃষি বিভাগৰ সন্নিৱিষ্টত সেই এডিঅ' কেলেংকাৰীৰ তদন্ত পুনৰ কৰিব আদালতে ইতিমধ্যে 2013-16 বৰ্ষৰ ফাইল আদালতে খুলিছে এই সন্দৰ্ভত সমন জাৰি কৰা হৈছে আমি জনাইছোঁ বিগ ব্ৰেকিং নিউজ 2013-16 বৰ্ষৰ এডিঅ' কেলেংকাৰীৰ ফাইল পুনৰ খুলিছে আদালতে সমন জাৰি কৰা হৈছে পংকজ শৰ্মালৈ আমি ইতিমধ্যে জনাইছোঁ দুৰ্নীতিৰ সদাগৰ ৰাকেশ পালৰ আমোলত সংঘটিত হৈছিল এই কেলেংকাৰী যিগৰাকী এ পি এছ চিৰ অধ্যক্ষৰ ব্যক্তিগত সচিব পংকজ শৰ্মা তেওঁলৈ ইতিমধ্যে সমন জাৰি কৰিছে আদালতে যিকোনো মুহূৰ্তত তেওঁক আদালতত হাজিৰ হোৱাৰ নিৰ্দেশ হয়তো দিব পাৰে তেওঁ এতিয়া জবাবদিহি হ'ব লাগিব এই কেলেংকাৰীৰ বাবে আৰু কেইবছৰমানৰ পাছত হয়তো এই কেলেংকাৰীৰ তদন্ত শেষ হ'ব আৰু যিসকলে কেলেংকাৰীৰ জৰিয়তে উৎকোচ দি চাকৰি পাইছিল তেওঁলোকে হয়তো চাকৰি হেৰুৱাব লগা হ'ব পাৰে আমি এই খবৰ লাভ কৰিছোঁ